ভোলা ফাগুনি নাচে প্রেম পরখন, ককিলে কুহুরি উঠে বনে বনে উপবনে, ককিলে কুহুরি উঠে বনে বনে উপবনে। আলো দিয়া চড়ায় বাউধান খায় নাও মেলি যায়। এক্সকিউজ মি, প্ৰতিগৰাকী দৰ্শককে জনাইছোঁ ফাল্গুন উৎসৱ ফাকুৱাৰ আন্তৰিক শুভকামনা। আৰু এই বিশেষ ক্ষণত ফাকুৱাৰ এটা ৰং আনন্দ চলি থকা মুহূৰ্তৰ মাজলৈ আমি সোমাই আহিছোঁ। মই বৰ্তমান উপস্থিত আছোঁ বটদ্ৰৱা সত্ৰত। বৰ্তমান আমি আপোনালোকক দেখুৱাই লৈছোঁ বটদ্ৰৱাৰ এটি বিশেষ লোকে লোকাৰণ্য বিৰদি বাট নেপোৱা এটা পৰিৱেশ আপোনালোকক দেখুৱাই লৈছোঁ। বলক আগবাঢ়ি যাওঁ। মাজে মধুৰ মুৰুলি বাজে গোকুল মাজে, আজি হে গোকুল মাজে মধুৰ মুৰুলি বাজে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তীৰ্থস্থান বটদ্ৰৱা সত্ৰৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখত মই এতিয়া উপস্থিত আছোঁ। আৰু বৰ্তমান সময় হৈছে 12:30, কিন্তু এনেকুৱা লগা নাই আজি ইয়াত 12:30 ৰাতি, কিন্তু মানুহে মানুহ। কিন্তু আজি এই মানুহৰ মাজত আমি এফাকি হৰিনাম শুনিব বিচাৰিছোঁ মূল প্ৰৱেশদ্বাৰত। আৰু এয়া হৈ পৰিব এক্সকিউজ মিৰ অত্যন্ত আকৰ্ষণৰ কেন্দ্ৰবিন্দু। 12:30 গোপিনীসকলৰ মুখত আৰু ৰাইজৰ মুখত হৰিনাম। শংকৰ গুৰু কিনো ভকত
সকলোৰে এই আনন্দ কৰি আছে। আৰু এটা বস্তু আপোনালোকে জানে নে নাই যে খেদি খেদি খেলা বস্তুটো কি বাৰু? খেদি খেদি খেলে যে দাদা, হয় মানে খেদি খেদি খেলিব লাগে লাগে লাগে। হেপি হোলি তাৰমানে আমি কালিলৈ ইয়াৰ পৰা গৈ পেলাই আমি হোলী খেলিম, কাইলৈ হোলী হোলী খেলিম। আৰু এটা খুব আনন্দৰ দিন আৰু, আজি আনন্দ দিন। গতিকে আজি ইমান দৰ্শকৰ মাজত কোনটো ৰং বেছি ভাল পায়? মই আটাইতকৈ মানে ভাল পাওঁ মানে হালধীয়াটো ভাল বেছি ভাল পাওঁ। হালধীয়া চৰাই বাওধান খায়, নাও মেলি যায়। এতিয়া দাদাই মোক এইটো ফূৰ্তিতে কৈ দিব যে লাও পুলি লৰাই ৰুলো ৰুণু লৰাই লফা, লাও পুলি তাৰপিছতে কি বোলে কি আমি হল কি কিবা কি হলো বান্দৰ কিবা এটা আছিল ধন্যবাদ ধন্যবাদ। ভাল লাগিলে সকলোকে লগ পাই, ধেমালি আমি চলেৰে আনন্দ লৈছোঁ। আৰু ইয়াৰ কিন্তু এটা বৰ আকৰ্ষণীয় জেগা, এই ঠাই হৈছে কিন্তু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বটদ্ৰৱা থানৰ মূল প্ৰৱেশদ্বাৰ, তাত আমি উপস্থিত আছো। জয় গুৰু শংকৰ, সৰ্ব গুণাকৰণে ৰেণু শতকোটি বাৰেক কৰোহু প্ৰণাম। বৰপেটা থানলৈ, বৰপেটা সত্ৰলৈ বলক আগবাঢ়ি যাওঁ। সকলো বৰদোৱাত লগ পোৱা সকলো ৰাইজকে মই ধন্যবাদ জনাইছোঁ। পুনৰ লগ পাম। জয় গুৰু শংকৰ। একেলগে উতলা ফাগুনী নাচে
উকিলে কুহুরি উঠে বনে বনে উপবনে তালে তালে নাচে কানায় তলা ফাগু